অপরাজিতা সহযোগ করেছে রূপমন্ত্র আয়ুর্বেদিক ক্রিম, তাকে ফেস রেহে ব্রাইট অর স্কিন ভি রেহে টাইট, চুলিয়ে সকল সমস্যায় দূর করে সেসা মূর চুলির বিশেষজ্ঞ পাইয়ে ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকুটো স্প্রে টেস্ট ভি বড়িয়া চিপকুটো স্প্রে ক্লোজ আপ বেশি হটেজটা ভরা নতুন ক্লোজ আপ টুথপেস্ট আর ভয় না খাবা এতিয়া টাইগার আহিব আর নির্মলের নির্মলের কোন ফ্রেন্ডর নাম না তা সানি কৈছিল নাকি তাই কেতিয়াবা এই নামটো নাই মনতো পড়া নাই তেনহলে এই ছোৱালীজনী আমাৰ ফ্ৰেণ্ডশ্বিপৰ কথা কেনেকৈ জানিলে মইতো কাৰো আগত কোৱা নাছিলো নিৰ্মলেও চাগে কোৱা নাছিল কৈছিল জানি কৈছিল বা নাই কোৱা কিন্তু কিহৰ কাৰণে ছোৱালীজনী আহি মোৰ পক্ষে নিহাৰি কাৰ আগত ক'লে কোনোবা নাটাচাৰ প্ৰতি মই কেতিয়াবা উত্তুতা কৰিছিলো নেকি নাটাচা আচ্ছা নির্মলীর ভূমিকার নাম তো নাটাসা তাই নাকি হওয়াটো একো ডাঙর কথা নয় যিজনী ছোৱালী নিজের জীবনের ক্ষেত্র ইমান ডর ঘটনা এটা ঘটাই পেলালে এইজনী ছোৱালী আনর জীবনের কথা কি ভাবিব আর যদি তাই হয় সেইটো উলিয়াবলে মোৰ বেছি দেরি নালাগে গুছি যাব লাগিব ভুল হয়তো ময়ো কৰিছিলোঁ কিন্তু সেই ভুলৰ শাস্তি মায়ে ইমান ডাঙৰকৈ দিব বুলি মই কল্পনাও কৰা নাছিলোঁ দুখ মাক নিদিওঁ আমি সঁচাকৈ বৰ বেয়া মাইনা তোক মই সহায় কৰিব নোৱাৰিলোঁ মাইনা তই মোক ক্ষমা কৰিবি মই যাওঁ যদি ভালে ঘৰলৈ নিব পৰা হৈছে যেতিয়া লৈ যোৱাটোৱে ভাল হ'ব নেকি মই ডক্টৰৰ লগত কথা পাতিছিলোঁ তেওঁ আৰু দুদিনমান থাকিব পাৰিলে ভাল হ'ব বুলি কৈছে মই আপোনাৰ অসুবিধা হোৱাৰ কাৰণেহে কৈছোঁ ঘৰত থাকিলে অন্ততঃ আপোনাৰ মুখৰ আগত থাকিব মইনো ক'ত মুখৰ আগত লৈ চাই থাকিব পাৰিম সেইটো অৱশ্যে হয় এইকেইদিন ময়ো অফিচত ভালকৈ সময় দিব পৰা নাই আপোনাৰ চাগে অসুবিধা হৈছে অসুবিধা নোহোৱা নহয় কিন্তু তোমাক প্ৰেছাৰ দিবলৈ ভাল লগা নাই কাৰণে একো কোৱা নাই কাইলৈৰ পৰা মই অফিচ ৰেগুলাৰ এটেণ্ড কৰিম মইনো কি ক'ম তুমি নিজেই যি ভাল দেখা কৰিবা তুমি থানাৰ পৰা ফোন কৰিছে হেল্ল' হয় মই পদ্মনা বৰুৱাই কৈ আছোঁ অলপ আগতে নাৰেঙ্গীৰ ওচৰত আপোনাৰ ৱাইফৰ বয়সৰ মহিলা এগৰাকীৰ এক্সিডেণ্ট হৈছে আপুনি এবাৰ আহিব পাৰিব নেকি ক'ত নাৰেঙ্গীত নাৰেঙ্গীত আপুনি আহকচোন ঠিক আছে মই এতিয়াই গৈ আছোঁ অঁ ঠিক আছে কি হ'ল নাৰেঙ্গীত বোলে ট্ৰেইনে কাটি থোৱা ডেড বডি এটা পাইছে নিৰ্মালী বয়সৰ দেখাটো বোলে অলপ নিৰ্মালীৰ দৰে একেই চিনাক্তকৰণৰ কাৰণে পুলিচে মোক মাতি পঠাইছে কি আপুনি বেয়া নাপাব মই এতিয়া গৈ থাকোঁ ছাৰ মাইনা মাইনা
মাইনা মাইনা মাইনা মাইনা মাইনা কত যোৱা তুমি কত যোৱা তুমি হা কত যোৱা আহা আহা বুলি কৈছো নহয় না যাও আহিবা নে এৰি দিয়ক বিনু মোক নাতাছাটো পৃথিৱীত এজনীয়ে নাই নিৰ্মালীৰ ভনীয়েকে নাতাছা বুলি মই কিয় ভাবিছো নিজৰ ভনীয়েকে বাইকৰ বদনাম আনৰ আগত কিয় কৰিব কোন সেই নাতাছা যিয়ে মোক ইমান অন্যায় কৰিলে নিৰ্মালীৰ ভনীয়েকক লগ পোৱা হ'লেও কিবা এটা আগপালোহেঁতেন ক'ত বা গ'ল সিহঁত ধেই চব ভালে খেলি মেলি মাইনা মোৰ সকলো শেষ হৈ গৈছে বিন্দু মোক জীয়াই ৰাখিবলৈ চেষ্টা কৰে নিজৰ বিপদ চপাই নলব মোৰ বিপদৰ কথা মই চিন্তা কৰিম সদ্যহতে মই যি কৰিবলৈ কৈছো তাকে কৰা যোৱা গাড়ীত বহি থাকা কিন্তু মই যাম কলৈ সেইবোৰ চব আমি পাছত পাতিম ইয়াত এনেকৈ টনাজোৱা কৰি থকা দেখিলে পাছত আৰু এটা সমস্যাৰ সৃষ্টি হ'ব যোৱা গাড়ীত বহা যোৱা বহা আপুনি কলৈ যায় এতিয়া সেইবোৰ কথা পাতিবলৈ সময় নাই সেইবোৰ কথা পাছত পাতিম মই নহালৈকে তুমি গাড়ীত ভালকৈ বহি থকা যোৱা এই ৰাঘৱটোৱে মোক ইয়াতে বহিব কৈ এতিয়ালৈকে নোহোৱা হ'ল আহি পালেহি মোৰ কাৰণে মই ইমান সময় বহি আছো আজি এটা বৰ ডাঙৰ সমস্যা এটা আঁতৰিল বুজিছ এতিয়া চাবি মোৰ দোকান কাইলৈৰ পৰা একেবাৰে মাৰোৱাৰী দোকানৰ নিচিনা মোৰ দোকান জিলিকি থাকিব বাদ দিয়ক সেইবোৰ মই আপোনাক ডাঙৰ কথা এটা ক'বলৈ আহিছোঁ কি ডাঙৰ কথা কবি অহো আছে আপুনি শুনি লওকচোন নাই নাই এতিয়া মোৰ এইবোৰ শুনিবলৈ নাই দেখা নাই গৰমত কেনেকৈ জ্বলি আহিছোঁ অহো আমানকাক মোৰ খবৰটো শুনি লওকচোন আপুনি ৰ'দৰ গৰমো পলাব ঠিক আছে কচোন মোৰ আকৌ এতিয়া সন্দেহো হৈছে নহয় আপুনি বিশ্বাস কৰে বা নকৰে আৰে ক না নিৰ্মালীৰ কথা ক'ব বিচাৰিছোঁ আমানকা তাই আপোনাৰ আগত যিবোৰ কথা কৈছে নহয় চব মিছা তাই আচলতে এটা উগ্ৰপন্থী সংগঠনৰ মানুহ তই কি কৈছ এবাৰ ভাবি চাইছনে অহো অকল ভাবি চোৱাই নহয় আপোনাক প্ৰমাণ সহ কৈছো মই আপুনিতো জানেই মোৰ নিউজ চেনেললৈকে হাত আছে অলপ আগতে ৰিপৰ্টাৰজনৰ মুখৰ পৰাহে কথাখিনি শুনিছোঁ সোনকালে কিবা এটা কৰক নহ'লে আপুনি ডাঙৰ বিপদত পৰিব কিন্তু ৰহ মই এতিয়া কথাখিনি সুধিম কিন্তু ডাইৰেক্ট নহয় মানে ডাইৰেক্ট সুধিলে তাই কথাখিনি নক'ব পাৰেতো গতিকে আপুনি বুদ্ধি কৰি তাইৰ পৰা কথাখিনি উলিয়াই লওক ঠিক আছে অঁ পদ্মনাভ হ'ব পাৰে বাৰু বিহাৰীকা মই এজনী নাতাছাক চিনি পাওঁ কোন তাই নিৰ্মালীৰ ভনীয়েক নিৰ্মালীৰ ভনীয়েক নিৰ্মালীৰ ভনীয়েকে হওক বা আন কোনোবাই হওক তুমি মোক বিচাৰি উলিয়াই দিবই লাগিব মই কেনেকৈ জানিম তাই কোন আৰে যাৰ কথা বিশ্বাস কৰি তুমি ইমানখিনি কৈলা তাই কোন নাজানিলে কেনেকৈ হ'ব তাই মোক বিচাৰি আহিছিল মই তাইৰ ওচৰলৈ যোৱা নাছিলোঁ তেনেহ'লে অচিনাকি ছোৱালীজনীৰ কথাবোৰ ইমান বিশ্বাস কৰিলা কিয় কিন্তু ৰিপৰ্টটো আৰে পৃথিৱীৰ কি একমাত্ৰ পুৰুষ হয় নেকি নিৰ্মালীয়ে কিয় কাৰোবাৰ সন্তান জন্ম দিব নোৱাৰে মাত্ৰ এটা কথাই মই জানিব লাগে সেইজনী নাতাছা নিৰ্মালীৰ ভনীয়েক হয় নে নহয়
আৰু অতি সোনকালে।